হেল্ল' বন্ধুসকল, কেনে আছে আপোনালোকে? আই হোপ কি আপোনালোকে ভালেই আছে। আজিৰ এইটো ভিডিঅ'ত টপিকটো হৈছে মানে লোকেল মুৰ্গীবিলাকক কেনেকৈ ভেকচিন দিব লাগে এইটো কথা মই নকওঁ। ইয়াতে স্ক্ৰীণত যিটো আপুনি ফটো দেখি আছে, এই আপুনি হয়তো ইয়াক চিনিয়ে পায়। ইয়াৰ নাম হৈছে জামালুদ্দিন আৰু ইয়াৰ ফাৰ্মৰ নাম হৈছে মা কলবাৰ্ড এণ্ড ডাক ফাৰ্ম। আৰু ইয়াৰ ফাৰ্মত মই আজি গৈছিলোঁ। যোৱাৰ পিছত তাৰপৰা নিজে মুখে কি কি কয় ভেকচিনৰ কথা, সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তাৰ লগত মই ডাইৰেক্টলি কথা ক'ম, ফেচ টু ফেচ লাইভ কথা ক'ম, সেইটো পৰামৰ্শ মই আপোনালোকৰ লগত আগবঢ়াম। চ' ভিডিঅ'টো গোটেইখিনি চাব। যদি আপুনি ভেকচিনৰ কাৰণে কিবা জানিব বিচাৰে, যদি আপোনাৰ লোকেল মুৰ্গী ফাৰ্ম কৰিব বিচাৰে বা লোকেল মুৰ্গীৰ ফাৰ্ম কৰিছে, তেনেহ'লে এইটো ভিডিঅ' আপোনাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। চ' ভিডিঅ'টো গোটেইখিনি চাওক, ভাল লাগিলে লাইক কৰি দিব, চেনেলত নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভেকচিনটো ফাৰ্ষ্ট ভেকচিন বা ভেকচিন আচলতে কেইটা দিব লাগে আৰু কিমান দিনত দিব লাগে আৰু ভেকচিন দিয়াৰ মানে প্ৰচেছটো কি, কেনেকৈ দিব লাগে ভেকচিন, আৰু আপোনাৰ ভেকচিনটো আপুনি কোন কেনেকৈ ইউজ কৰে সেইটো কথা অলপ জনাই দিলে ভাল হ'ব। এটা এটা বহুত গুৰুত্বপূৰ্ণ বিষয়, কিয়নো যে ভেকচিনটো সময়মতে কৰিব লাগিব আৰু ভেকচিন যদি ভালকৈ কৰিব নোৱাৰে তেন্তে বিভিন্ন বেমাৰে আক্ৰান্ত কৰিব পাৰে। তো ভেকচিন আমি সময়মতে দিম। তো প্ৰথম আমাৰ দেশী মুৰ্গী সাধাৰণতে চাৰিটা ভেকচিন কৰিব লাগিব। তাৰে প্ৰথমটো হৈছে ৰাণীখেত, যিটো F1 বুলি কোৱা হয়। দ্বিতীয়টো হৈছে গাম্বৰু, তৃতীয়টো হৈছে ৰাণীখেত বষ্টাৰ ডোজ, আৰু চতুৰ্থটো হৈছে ফাউলফক্স। এই প্ৰথমটো দিয়াৰ নিয়ম হৈছে যে পোৱালিৰ বয়স প্ৰথমটো কিমান দিনত, হয় হয়, পোৱালিৰ বয়স যেতিয়া জন্মৰ পৰা 5 দিনৰ পৰা 7 দিন হ'ব, প্ৰথম ভেকচিনটো হ'ব জন্মৰ পৰা 5 দিন বা 7 দিনৰ ভিতৰত, এই তিনিদিনৰ ভিতৰত দিব লাগিব। সেইটো হৈছে F1 ৰাণীখেত ডিজিজ ভেকচিন বুলি কোৱা হয়। নেক্সট ভেকচিন, হয়, এই ভেকচিনটো দিয়াৰ নিয়মটো হৈছে কিছুমানে চকুত দিওঁ, কিছুমানে নাকত দিওঁ, কিন্তু আমি সাধাৰণতে এইটো চকুতে দিওঁ। এটা ভেকচিন ভাল, কোনটো চকুত দিয়াটো ভাল নেকি? আমাৰ মতে চকুত দিয়াটো বেষ্ট হয় আৰু। গতিকে আমি ভেকচিনটো এশটাৰ বাবে ড'জ থাকে আৰু সেইটো পানীৰে মিহলাব লাগে, চিৰি চিৰি দি মিহলাই এটা চকুত এটোপাল কৰি দিব লাগে, এটোপাল কৰি দিব লাগে। আৰু দ্বিতীয় ভেকচিনটো 14 দিনৰ পৰা 17 দিনৰ ভিতৰত দিব লাগে আৰু সেইটো গাম্বৰি বুলি কোৱা হয়। যে এটা চকুত যদি ইবাৰ দিয়ে, নেক্সট চকুত গাম্বৰি ভেকচিনটো নেক্সট চকুত দিব লাগিব। মানে এই পোৱালিটো যদি এইপিনে কৰোঁ, এইপিনে কৰি ফাৰ্ষ্টে ভেকচিন দিলোঁ আৰু নেক্সটৰ পোৱালিবোৰ আমি এইপিনে অলপ উল্টাই দি, হয় হয়, তেতিয়া আমি প্ৰত্যেকটো পোৱালি উল্টাইকৈ ধৰিব লাগিব। এইবাৰ এনেকৈ ধৰিম আৰু নেক্সটটো উল্টাই ধৰিম, উল্টাই ধৰিম, হয়, তেতিয়া আমাৰ চান্স হ'ব, মানে ভুল হোৱাৰ কোনো চান্স নাথাকিব। আৰু তৃতীয় ভেকচিনটো হ'ব ৰাণীখেত বষ্টাৰ ডোজ বুলি কওঁ, আৰু সেইটো ফাৰ্ষ্ট ভেকচিন যিটো দিছিলোঁ F1 ৰাণীখেত ডিজিজ ভেকচিন, সেইটো দ্বিতীয়বাৰ মৰাটোৱেই হৈছে বষ্টাৰ ডোজ। সেই প্ৰথম ভেকচিনটো তৃতীয়বাৰ যিটো ভেকচিন দিম সেই ভেকচিন দিব লাগিব। প্ৰথমটো ডাবল কৰিব লাগিব, প্ৰথমটো মানে 3 নম্বৰ ফাৰ্ষ্ট টাইম যিটো দিম আৰু 3 নম্বৰ যিটো দিম চেম ভেকচিন থাকিব। আমি তেতিয়া প্ৰথম এই প্রথম চকুতে আহি যাব, দ্বিতীয় চকু ন, প্ৰথম এই যেনেকৈ দিছিলোঁ এটা চকুত দিলোঁ, ছেকেণ্ড ভেকচিন যিটো দিলোঁ সেইটো আৰু আন এটা চকুত দিলোঁ, হয় হয়, আৰু 3 নম্বৰ যিটো আপোনাৰ ভেকচিন দিব লাগিব সেইটো যেনেকৈ দিছিলোঁ সেনেকৈ ফাৰ্ষ্টত আহি গ'ল। আৰু চতুৰ্থ ভেকচিনটো হ'ব এইটো ফাউলফক্স, যিটো গুটিৰ কাৰণে কাম কৰে, সেইটো সাধাৰণতে কোনো চকুতো নহয় নাকোতো নহয়, এইটো বেলেগ এটা ইঞ্জেকশ্যন, এইটো ঢেউকাৰ তলত দিব লাগিব, ইঞ্জেকশ্যন কৰিব লাগিব, ইঞ্জেকশ্যন ডাইৰেক্ট ইঞ্জেকশ্যন কৰিব, এইটো 35 দিনৰ পৰা 40 দিনৰ ভিতৰত দিব লাগিব। আৰু চাই আপুনি যিটো 3 নম্বৰ ভেকচিনৰ কথা ক'লে সেইটো কিমান দিনৰ, সেইটো 21 দিনৰ পৰা 25 দিনৰ ভিতৰত দিব, 21 দিনৰ পৰা 25 দিনৰ ভিতৰত, হয়। 4 নম্বৰ ফাল বক্স ভেকচিনটো 35 দিনৰ পৰা 40 দিনৰ ভিতৰত দিব লাগিব। হয়, ঠিক আছে। চ' মোৰ জামালদা বহুত ভাল কথা কৈছে, মই ভাবোঁ আপোনালোকৰ কাৰণে, আৰু ময়ো ভালকৈ আৰু জানিব পাৰিলোঁ। চ' আপোনালোকে যিবোৰ প্ৰশ্ন কৰে মই প্ৰশ্নবোৰ চাওঁ, এইটো প্ৰশ্নই মই বেছিভাগ চাওঁ, মানে কেনেকৈ ভেকচিন দিব লাগে, কেনেকৈ কি মেডিচিন ইউজ কৰিব লাগে। চ' আপোনালোকে এতিয়া ডাঙৰ এটা ফাৰ্মৰ মালিকৰ পৰা শুনিলে, চ' এতিয়াতো আপোনালোকে কনফাৰ্ম হৈ গৈছে। চ' আজি এতিয়া আৰু কি ক'ম, একো নাই। চ' আজিৰ কাৰণে ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু চেনেলত যদি নতুন আহি থাকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এটা কথা, মোৰ এইটো চেনেলৰ এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মোৰ জামালদাৰ চেনেল আছে, এই জামালদাৰ চেনেলৰ লিংক দিয়া আছে তাতে,
আপনি যদি বিচাৰে তেনেহলে হেইটো চেনেল যায় ভালকে চাও পাৰিব তাতে আৰু ভাল ভাল ইনফৰমেশ্যন দিয়া আছে ফার্মৰ বিষয়ে সো হেইটো চেনেল সাবস্ক্রাইব কৰি লব আৰু এইটো ভিডিও ভাল লাগিলে লাইক কৰি দিব চেনেলত নতুন আহিলে চেনেলটো সাবস্ক্রাইব কৰিব সো আজিৰ কাৰণে মানে থ্যাঙ্কস ফর ওয়াচিং।